হয়, সৰিয়হ খেতিৰ বাবে বিখ্যাত গোৱালপাৰা জিলাৰ দাৰিদুৰি চুটকি অঞ্চল। প্ৰায় 100 বিঘা মাটিত সৰিয়হ খেতি কৰিছে আৰু চৌদিশে কেৱল হালধীয়া আৰু হালধীয়া। এক নান্দনিক দৃশ্য বুলি ক'ব লাগিব। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ যি চুটকি অঞ্চলৰ পৰা দেখুৱাই আছোঁ তেনেধৰণৰ চৌদিশে কেৱল হালধীয়া আৰু হালধীয়া প্ৰতি বছৰে দেখিবলৈ পোৱা যায়। এই সময়ছোৱাত সৰিয়হ খেতিৰে এক নান্দনিক এক মনোৰম দৃশ্য হৈ পৰে। আমি দেখুৱাই আছোঁ কেমেৰাৰ লেন্স যিমান দূৰলৈকে যায় কেৱল হালধীয়া আৰু হালধীয়া আৰু প্ৰতি বছৰে দেখিবলৈ পোৱা যায়। এই সময়ছোৱাত তেনেধৰণৰ এক নান্দনিক এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। প্ৰায় 100 বিঘা মাটিত তেনেধৰণৰ যি সৰিয়হ খেতি কৰিছে আৰু সৰিয়হ খেতি দেখিবলৈ পোৱা গৈছে। এই সৰিয়হ খেতিসমূহ যেতিয়া পকিব, পকাৰ পাছত এই সৰিয়হ খেতিয়ে তেওঁলোকে তেল প্ৰস্তুত কৰিব, তাৰ বাবে দেখা গৈছে প্ৰতি বছৰে তেনেধৰণৰ এই গোৱালপাৰা জিলাৰ চুটকি অঞ্চলত প্ৰতিখন খেতিপথাৰ দেখিবলৈ পোৱা যায় হালধীয়া। আৰু মোৰ লগত কিছু স্থানীয় লোক আছে, কোনো মানে কথা পাতিব বিচাৰিম। মই অকণমান আগুৱাই আহিলে ভাল পাম। আপোনালোকৰ চুটকি অঞ্চল হয়, হয় প্ৰতি বছৰে আপোনালোকে কৰে নেকি? হয় খেতি হয়, প্ৰত্যেক বছৰে আমি এইধৰণে সৰিয়হ খেতি কৰোঁ। 100 বিঘা, প্ৰায় 100 বিঘা এই এৰিয়াখিনি 100 বিঘা সৰিয়হ খেতি কৰা হয়। এই খেতিটো উৎপাদন কৰি আমি নিজে আমি তেল পেৰাই আমি সংগ্ৰহ কৰিব খাওঁ আমি, আৰু বেছি হ'লে আমি বিক্ৰী কৰি দিওঁ। ই আমাৰ গোৰামী ৰাইজৰ চুটকি ৰাজগাঁৱৰ অন্তৰ্গত ব্যৱসায় এটা থল। প্ৰতি বছৰে এই ধৰণে আমি নিজৰ সৰিয়হ উৎপাদন কৰি আমি মিলন নি আমি খেতি কাটি কি কাটি আমি সৰিয়হতে খাওঁ আমি। আপোনালোকে যিমান কষ্ট কৰে বা যিমান খৰচ হয় এই উচিত মূল্যটো আপোনালোকে পায়নে? নাপায়, ঠিক আগৰ নিচিনা নহয়, আগৰ দৰে নহয়। এতিয়া শস্যবিলাক সৰিয়হবিলাক উৎপাদন কমি আহিব ধৰিছে। সাৰ দিলে উৎপাদনটো পোৱা যায়, অলপ পোৱা যায়। এইখিনি মই ক'ব লাগিব সৰিয়হ খেতিৰ বাবে বিখ্যাত বুলি ক'ব লাগিব এই চুটকি অঞ্চল। প্ৰায় 100 বিঘা মাটিত দেখা গৈছে চৌদিশে কেৱল হালধীয়া আৰু হালধীয়া। হয়, গৰামাৰী এলেকাৰ আৰু খেতিৰে মোটামুটি আপোনাৰ খেতিৰে যিখিনি আমি দেখিছোঁ এই এলেকাত খেতিৰ ওপৰতে বহুতখিনি নিৰ্ভৰশীল। প্ৰতি বছৰে আপোনালোকে? হয়। আমি নমস্কাৰ, নিউ 18 অসমলৈ। প্ৰত্যেক বছৰে আমি যিহেতু আমি উৎপাদন কৰি আমাৰ নিচেই দাৰিদুৰিত মিল আছে, মিলটা লৈ যায় আমি নিজেই লোকেল হিচাপত আমি ব্যৱহাৰ কৰোঁ। আৰু তাতে লোকেলৰ সদায় বিজনেছ হিচাপত বিক্ৰী কৰোঁ মিল মালিকজন। আৰু কি পকিব কেতিয়া? পকিব মানে এইখন এই পুষ মাহ লাষ্টত পকিব। হয়, আমি দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ চুটকি অঞ্চলৰ পৰা দেখুৱাইছোঁ সুন্দৰ এক নান্দনিক দৃশ্য বুলি ক'ব লাগিব। ৰাভা জনজাতীয় গাঁও বুলি ক'ব লাগিব চুটকি অঞ্চল, আৰু সেই খেতি পথাৰ অঞ্চল বুলি ক'ব লাগিব। সকলোৱে ইয়াত খেতিৰ ওপৰতে নিৰ্ভৰশীল। আৰু এবাৰ দেখা গৈছে আমাৰ প্ৰতি বছৰৰ দৰে এইবাৰো দেখা গৈছে যি সৰিয়হ খেতি কৰিছে, আৰু সৰিয়হ খেতিৰে দেখা গৈছে 100 বিঘা মাটিত তেনেধৰণৰ খেতি সৰিয়হ খেতি কৰিছে। আৰু চৌদিশে কেৱল হালধীয়া আৰু হালধীয়া এক নান্দনিক দৃশ্য বুলি ক'ব লাগিব। আৰু সৰিয়হ যেতিয়া পকিব এই সৰিয়হসমূহ তেওঁলোকে মিলত লৈ পেলাই ইয়াত তেল প্ৰস্তুত কৰিব, তেল প্ৰস্তুত কৰি তেওঁলোকে নিজৰ ঘৰৰ কাৰণে ৰাখিব আৰু বিক্ৰীৰ বাবে তেওঁলোকে ব্যৱস্থা কৰে। আমি দেখুৱাই আছোঁ সুন্দৰ এক নান্দনিক দৃশ্য বুলি ক'ব লাগিব। প্ৰায় 100 বিঘা মাৰি তেনেধৰণৰ চৌদিশে কেৱল হালধীয়া আৰু হালধীয়া। মই পুনৰ কৈছোঁ সৰিয়হ খেতিৰ বাবে বিখ্যাত গোৱালপাৰা জিলাৰ যি দাৰিদুৰি চুটকি অঞ্চল, প্ৰায় 100 বিঘা মাটিত তেওঁলোকে তেনেধৰণৰ সৰিয়হ খেতি ৰোপণ কৰিছে। আৰু চৌদিশে কেৱল হালধীয়া আৰু হালধীয়া এক নান্দনিক দৃশ্য বুলি ক'ব লাগিব। আৰু এই সৰিয়হসমূহ যেতিয়া পকিব এই সৰিয়হসমূহৰ পৰা তেওঁলোকে তেল প্ৰস্তুত কৰি ঘৰত তেওঁলোকে ব্যৱহাৰ কৰে। হয়।